নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ইষ্টাডিকৰ্ণা আছামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি তৃতীয় শ্ৰেণীৰ ইংৰাজী কিতাপখনৰ তিনি নম্বৰ লেচন এই ব্ৰেফ জেনেৰেল নামৰ পাঠটো আলোচনা কৰিম তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা তেন্তে অহা আজি আমি এই ব্ৰেফ জেনেৰেল নামৰ পাঠটো আলোচনা কৰোঁ তো পাঠটোৰ নাম গম পাইছাই এ ব্ৰেফ জেনেৰেল এজন সাহসী সেনাপতি এতিয়া কোনো সেইজন সাহসী সেনাপতি আমি এই কাহিনীটো পঢ়িলেই আমি গম পাম তো ইয়াতে কৈছে যে লেটছ ৰিড দ্য ষ্টৰি এ ব্ৰেফ জেনেৰেল আহা আমি এটা কাহিনী পঢ়োঁ কাৰ বিষয় বুলি কৈছে এজন সাহসী সেনাপতিৰ বিষয়ে এতিয়া কোন চাই যাবা ইন দ্য ডেইজ অফ কিং চক্ৰধৰ সিংহ দ্য ৱেষ্টাৰ্ণ পাৰ্ট অফ ইছ কিংডম ৱাজ আণ্ডাৰ দ্য মুগলছ ইয়াতে কৈছে যে চক্ৰধৰ সিংহ ৰজাৰ দিনত দ্য ৱেষ্টাৰ্ণ পাৰ্ট অফ হিছ কিংডম তেখেতৰ ৰাজ্যৰ পশ্চিমৰ এটা অংশ ৱাজ আণ্ডাৰ দ্য মোগলছ মোগলসকলৰ শাসনত আছিল দ্য কিং হেড টু পে' হিউজ চামছ অফ মানি টু দ্য মোগল এম্পায়াৰ আৰু সেইকাৰণে ৰজা চক্ৰধৰ সিংহই মোগলসকলক মোগল সম্ৰাটক বহু পৰিমাণৰ টকা দিব লগা হৈছিল হি ডিচাইডেড টু ফাইট দ্য মোগলছ এণ্ড ৰিকভাৰ দ্য লষ্ট পাৰ্ট অফ হিছ কিংডম আৰু সেয়েহে ৰজাই সিদ্ধান্ত লৈছিলে যে তেওঁলোকে মোগলৰ লগত যুদ্ধ কৰিব আৰু তেওঁলোকে তেওঁলোকৰ ৰাজ্যৰ যিটো অংশ হেৰুৱাইছিলে সেই হেৰুওৱা অংশটো আকৌ তেওঁলোকৰ অধীনস্থলৈ ঘূৰাই আনিব গতিকে এই যিটো ফাৰ্ষ্ট পেৰেগ্ৰাফ তাত আমি পালোঁ যে চক্ৰধৰ সিংহৰ ৰজাৰ দিনত তেওঁলোকৰ ৰাজ্যৰ পশ্চিম পশ্চিমৰ এটা অংশ মোগলসকলৰ তলত আছিল তেওঁলোকৰ শাসনত আছিল আৰু সেইকাৰণে চক্ৰধৰ সিংহই মোগলসকলক বহু পৰিমাণৰ টকা দিব লগা হৈছিল আৰু সেয়েহে ৰজা চক্ৰধৰ সিংহই সিদ্ধান্ত লৈছিলে যে তেওঁলোকে মোগলৰ লগত যুদ্ধ কৰিব আৰু যুদ্ধ কৰি লৈ পিনি সেই তেওঁলোকৰ ৰাজ্যৰ সেই যিটো অংশ সেই অংশটো নিজৰ অধীঠ অধীনস্থলৈ লৈ আহিব তাৰপৰা নেক্সট চাবা দ্য কিং নি ডেট এ ব্ৰেভ জেনেৰেল টু ফাইট দ্য মোগলছ ৰজাৰ এজন সাহসীয়াল সেনাপতিৰ প্ৰয়োজন হৈছিল তেওঁলোকৰ লগত যুদ্ধ কৰিবলৈ মোগলৰ লগত যিহেতু যুদ্ধ কৰিব গতিকে মোগলৰ লগত যুদ্ধ কৰিবৰ কাৰণে ৰজাক এজন সাহসীয়াল সেনাপতিৰ প্ৰয়োজন হৈছিল সি চিলেক্টেড লাচিত এজ দ্য বৰফুকন অৰ্ডা জেনেৰেল আৰু তেখেতে চিলেক্ট কৰিলে নিৰ্বাচিত কৰিলে কাক কৰিলে বুলি কৈছে যে লাচিত এজ দ্য বৰফুকন অৰ্ডাৰ জেনেৰেল বাছি উলিয়ালে লাচিত বৰফুকনক বৰফুকন হিচাপে মানে সেনাপতি হিচাপে বাট বিফ'ৰ চেণ্ডিং হিম টু দ্য বেটেল ফিল্ড দ্য কিং ওৱানটেড টু টেষ্ট হিম কিন্তু যুদ্ধক্ষেত্ৰলৈ বেটেল ফিল্ড মানে যিডোখৰ স্থানত যুদ্ধ কৰে সেই যুদ্ধ কৰা স্থানটোক বেটেল ফিল্ড বুলি কয় যুদ্ধক্ষেত্ৰ যুদ্ধক্ষেত্ৰলৈ লাচিত বৰফুকনক পঠোৱাৰ আগতে ৰজাই কিন্তু পৰীক্ষা কৰি চাবলৈ বিচাৰিছিলে টেষ্ট কৰি চাব বিচাৰিছিলে তেখেতক দ্য কিং কল্ড লাচিত টু হিজ চেম্বাৰ আৰু সেইকাৰণে কি কৰিলে ৰজাই লাচিত বৰফুকনক তেখেতৰ যি ৰাজ অট্টালিকা সেই অট্টালিকালৈ মাতি পঠালে চেম্বাৰ বুলি ক'লে সাধাৰণতে ৰজাই যিডোখৰ স্থানত তেওঁৰ নিজৰ যিটো পাৰ্চনেল কোঠা হয় সেইটো আৰু দেই ব্যক্তিগত তেখেতৰ যিটো কোঠা যিটো কোঠাত শুৱে তেখেত সেইটো কোঠা লাচিত নেল্থ ডাউন বিফৰ দ্য কিং আৰু লাচিতে গৈ লৈ পিনি ৰজাৰ সন্মুখত কি কৰিম বুলি কৈছে নেল্থ ডাউন বুলি কৈছে আঁঠু দুৱালেগে এট ডেথ মুমেণ্ট এন এটেণ্ডেণ্ট ৰাষ্ট ইন টু দ্য ৰয়েল চেম্বাৰ এণ্ড টুক অফ লাচিত টাৰবেন আৰু সেই সময়তে সেই মুহূৰ্ততে এজন এটেণ্ডেণ্টে এটেণ্ডেণ্ট মানে পৰিচাৰক বা ৰজাৰ সেৱক সেৱক এজনে গ'লে পিনি কি কৰিলে যিটো টাৰ্বেন আছিলে তেখেতৰ লাচিত বৰফুকনে যিটো টাৰবেন পিন্ধি আছিলে পাগুৰি পিন্ধি আছিলে সেই পাগুৰিটোক খুলি পেলাইছিলে দিছ ৱাজ এ গ্ৰেট ইনচাল্ট টু হিম টু লাচিত আৰু সেইটো লাচিতৰ বাবে অতি অপমানজনক আছিল সি বিকেইম ভেৰী এংগ্ৰী উইথ দ্য এটেণ্ডেণ্ট আৰু সেই পৰিচালকজনক লৈ পিনি তেখেত যথেষ্ট ক্ৰোধিত হৈছিল খং উঠিছিলে দ্য মেন ৰেন টু দ্য কিংছ থ্ৰোন এণ্ড ষ্ট'ড বিহাইণ্ড ইট আৰু তাৰপিছত কি ক'লে সেই মানুহজনে যিজন মানুহে তেখেতৰ পাগৰিটো খুলি দিছিলে সি কি ক'লে ৰজাৰ থ্ৰোন ৰজা থ্ৰোন মানে ৰজাই যিডোখৰ স্থানত বহে ৰজাৰ হিংসাখন সেই হিংসাখনৰ ফালে দৌৰিলে আৰু গৈ পিনি পাছফালে গলি পিনি থিয় হৈ আছেগৈ ৰজাৰ হিংসাখনৰ যিটো চিট আসন আছিলে সেই আসনৰ পাছফালে লাচিত ৰেন টুৱাৰ্ডছ হিম ইন গ্ৰেট এংগাৰ আৰু লাচিতো কি কৈছে তাৰ পিছে পিছে একদম অতিপাত খঙেৰে তাৰ পিছে পিছে দৌৰি গৈ আছে তাক খেলি গৈছে বা দ্য কিং ষ্টপ লাচিত এণ্ড ট'ল হিম দ্য দ্য এটেণ্ডেণ্ট ৱাজ অনলি কেৰিং আউট হিজ অৰ্ডাৰ তাৰপিছত কি কৰিলে ৰজাই লাচিত বৰষুণ ৰখাই দিলে আৰু ৰখাই লৈ পিনি ক'লে যে সেই যিজন পৰিচালক বা সেৱক সেইজনে কেৱল মই যি অৰ্ডাৰ দিছিলোঁ মই যি আদেশ দিছিলোঁ সেই আদেশটোহে পালন কৰিছে হি অলছ' ট'ল্ড লাচিত ডেট হি ৱানটেড টু টেষ্ট ইফ লাচিত ৱাজ ব্ৰেজ এণ্ড হেড চেল্ফেক্ট আৰু সেইকাৰণে কি হ'ল যে হি অলছ' ট'ল্ড লাচিত আৰু লাচিতক এক কথাও কৈছিলে যে ডেট হি ৱানটেড টু টেষ্ট ইফ লাচিত ৱাজ ব্ৰেভ এণ্ড হেড চেল্ফ ৰেচপেক্ট যে লাচিত বৰফুকন সাহসীয়াল হয় নে নহয় আৰু তেখেতৰ আত্ম সন্মান আছেনে নাই সেইটো পৰীক্ষা কৰিবলৈহে তেনেকুৱা কৰিছিল বুলি ৰজাই লাচিত বৰফুকনক ক'লে দেন দ্য কিং এপইণ্টেড লাচিত এজ দ্য বৰফুকন আৰু কি কৰিলে লাচিত ৰজাই তাৰপিছত লাচিতক বৰফুকন হিচাপে অৰ্থাৎ সেনাপতি হিচাপে এপইণ্টেড কৰিলে নিয়োজিত কৰিলে হি অলছ' প্ৰেজেণ্টেড লাচিত উইথ এ বিউটিফুল চৰ্ট আৰু লগতে তেখেতে লাচিতক এখন ধুনীয়া চোৱত চৰ্ড মানে তোমাৰ ই যিখন তোমালোকে লৈ থকা দেখিছা নহয় তৰোৱাল এই তৰোৱাল তেনেকুৱা ধৰণৰ তৰোৱালখনক চোৱত বুলি কয় গতিকে ধুনীয়া এখন চৰ তৰোৱালৰ উপহাৰ দিছিল গতিকে ইমানেই আছিলে আশা কৰিছোঁ তোমালোকে লেচনটো বুজিব পাৰিলা বুলি যদিহে ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ